এদিন মই গানটা শুনি পেলাই মই ৰাতিপুৱা সাৰ পাই গৈছিলো। মই ৰাতিপুৱা শুইছো, বোলো কোনে গাইছে এজন, কৈছে খগেন গগৈ। মই এতিয়া চিনি নাপাওঁ, বোলো বহুত শিকিবলগীয়া আছে মানুহৰ পৰা। সেই গানটো গাম চেনা মেখৰা যৌতুক গান দিব মানে এজন নাই, মই গাঁৱলীয়া ল'ৰা যে বেশি আজিও লৰা দেই, আমাৰ কিন্তু মৰম চেনেহ বেলেগ ধৰণৰ। গোটেই যিমান প্ৰপাৰ্টি আছে সব মোক দি যাম বুলি কৈছে। প্ৰপাৰ্টি মোৰ একো নাই, এতিয়া আধা প্ৰপাৰ্টি জুবিনৰ পৰা ময়ে লম। কিবা বাকচটা আছে নহয়, কিবা বাকচটো তই পালিহেঁতেন। কিবা বাকচটা আছে, সেইটো বোলে কাকো খুলিবলৈ নিদিয়ে। মোক কৈছে যে এইটো মই মৰিলে তই খুলিবি, এইটো তাৰপৰা যি পা ল'বি আৰু। সেই বাকচটোত কি আছে মই নাজানো, কিন্তু সেই বাকচটোত তোৰ মৰমৰ বস্তুবিলাকেই আছিলে, সংগীত গম পাইছ নে? মৰমবিলাক আছে ন, মৰমবিলাক সেইটোৱে লাগে, সেই মৰমটোহে আচল। আই লাভ ইউ। এইগৰাকী বিহু সম্ৰাট শ্ৰদ্ধাৰ খগেন গগৈ এখনি ফুলাম গামোচা আৰু লগতে এটি মমেণ্টৰে মৰম যাচিব বিচাৰিছো, শ্ৰদ্ধা যাচিব বিচাৰিছো। মই গৌৰৱবিলাক মই কিয় ভাল পাওঁ জীৱনত কেহানি উই এই বাপেক যে এছ চি এছ অফিচাৰ কাকো নেদেখালে দেই, এই ডাল এই ডাল বুলি কৈছো সদায়। প্ৰথম প্ৰথম মোবাইল ফোন কোনে দিছিলে? অঁ তই এটা কথা দেই, এই কিবা দীঘল যে লগা এইটো মটৰৱালা নেকি? মটৰৱালা বহুত আগতে ই এটা বম্বে পৰা মোক ফোন আনি দিছিলে, বুজিছ নাই? মটৰৱালা ফোনটো দিছো মানে ফোনটোকে শিকাই দিবলগীয়া হৈছে ৰাতি আকৌ নাজানে। এটা আৰু এটা কথা কওঁ, মানে খগেন দা এটা এনেকুৱা মানুহ, কোনোবাই মানে প্ৰেচাৰ কুকাৰ এটা কিনি দিলে, খগেন দা অকলে থাকে, ওচৰ ভাইটি চাটিবিলাকে চবে চায় আৰু। প্ৰেচাৰ কুকাৰ এটা কিনি দিলে, ভাতটো বনাই দিলে, কৈছে আপুনি খুলি পেলাই খাই ল'ব। প্ৰেচাৰ কুকাৰটো ঘূৰাই আছে, খুলিব নোৱাৰে, একদম সঁচা কথা। জুবিনৰ যে মুখত কেলাটো ওলালে ওলাবই লাগিব, কেলা যাম নাই এইটো একোৱে। কেলা বুলি ক'লে যদি কল হয়, আমি কলেনো কি ভুল হয় নহয়? আৰু এটা কথা আছে, আমাক কুকুৰ কুকুৰ এটা যদি শুই থাকে, সেই কেলা বুলি নক'লে নুশুতেই। গতিকে এই শব্দটো লৈ কোনো হেৰি কৰি লাভ নাই। মই আগতে কৈছো যে কেব আহিলে, কাহ আহিলে, এতিয়া কেলা আহিব নহয় নহয়, কোৱাটো আগতে কৈছো নাই। মই এটা কথা, জুবিনৰ লগত জুবিন এজন শিল্পী মই তাকে ভাল পাওঁ, এতিয়া নহয় যেতিয়া জুবিনে প্ৰথম সেই চুলিখন দীঘল কৰি গান গাই আছিলে তেতিয়া ভাল পাওঁ। আৰু মই জুবিনে ক'ত কেলা কৈছে, ক'ত কা কৈছে মোৰ দৰকাৰ নাই, এইটো মোৰ এটা শিকা সেইটো কথা হ'লতো। আপুনি বিহু কি গাইছে? বিহু, মই বিহু হয় নহয়।
ঘড়ি পাড়ে ও মোর ঘর কি পাড়ে ও মাঝত মোর তালি